ओ एफाले ब्लू ब्लू पानी सोंग ना हो हो गुत्ते व्यू तो सक ओ माय गॉड पहले रोइंग पहुंचेगा उसके बाद मैं दिया यहाँ तो लिखा है दामबुक बुली मैंने ए टू ब्लॉगर पर तो होटल लिया अपने के पहाड़ पहाड़ पहाड़े पावो ऑरेंज फेस्टिवल ए डोखर रास्ता ते पता होने के अपने लिए कमेंट कर जाना दीबसन क्या नाम है आपका जिनी जिने मेंजो जिने मेंजो ओ की लगी से रास्ता देखो वाई भाल लगी सो बाइक कॉर्ड सर आसाम से सर ये कपड़ा और मेरा टेंट है बट इमोशनल हो जाऊँ जितना मारे जा कथा कहूँ तो सेलूट सेलूट सको मारे जाके सेलूट मैंने ओके गाइस फाइनली पालू ही अपना राणा घाट ये फले देखिए राणा घाट एंड हे गाइस की खबर एंड वेलकम बैक टू माय यूट्यूब चैनल सो फाइनली तीन दिन पास तीन दिन पास मैं पाई पासीघाट मैं तीन दिन मैं आज हमें तीन दिन हम और सो तीन दिन मूर एंड भ्यू एबार चाक ये तो यार गई थी एंड मुसाफिर और अकले मैं रास्ता मैं राइड से बहुत धुनिया ट्रेवल बहुत मैं कष्ट पाई बहुत भूख पाई सोनेटा मुमेन्ट आसो बर्तमान सो अपना यार नेक्स्ट एपिसोड वेलकाम जानसो एगेन एंड जीत आज जा मायोदिया मायोदिया पिने रोईंग जाऊँ जामान के रास्ता भल्के चिंती नपाव सो मेप सेप चाय लम चाय मिली गोटे ट्रेवल सेवल कर एंड एकदम बाइकर फुल लगेज सगे सो आसे एंड इतने अपना चेकिंग टेकिंग करे सो इतने चेकिंग जीतने मैं कह आसो आगर पर अपना इलेक्शन समय हूँ इलेक्शन शेष हर पीछे ये ब्लग देखिए पे जी इतना नेटवर्क इश्यू आए बहुत दिन पास सके आपलोड सालोड हमको एंड इत कैसे कि मोर बेग तो मैंने पैसा आनी निकी बैदी सूदी से मैं कैसे ट्रेवल कर मोर इतना अब कपड़ और टेन्टे आए ओभारूट एबार देखा दी सब इतना धुनिया से यार जाओ एंड हूँ आज दिन तो मैं स्टोरी आपडेट करम सके सो अपने जो पारे एने किसान जो कत थे जानव विचार देन इन्स्टाग्राम फलो कर पे ये लिखा है आई लव पासीघाट बोल चौक इना राणा घाट एंड चौक भिउ तो चौक ना कि लगे यार एकदम ये अपना हिल सिल ऊल आसे ये गोटे मैं डांगर सके बारिषा मानने पानी सानी बेसि सके इतना बहुत डांगर हो जाए सके पानीबूर और इतना आगते बट तक गुरुक बट आज चलक सो यार टूवर्ड तो मायोदिया मायोदिया लेकिन राइड तो कि है कानेक्टेड हो मोर एंड भाई एंड चौक आमारो आज दिन जी हेपी विहु रंगाली विहु आज दिन सो विहुत इतना घर ना अरुणाचल आसो यार सकुके शुभेच्छा थकिल विहुले एंड इतना यारू तो चौक एकदम एने चौक ये जगत इतना मैं यू ब्लगर पर तो टोटेलि अपने पहाड़ पहाड़ पहाड़े पा ये जो जाए अपने बदाक जा पार बदाक लिखा आगे सर इतने लिखा आए प्लीज ड्राइव केयरफुली यू आर एंटारिंग केटल मिथुन क्रसिंग जोन केटल मिथुन क्रसिंग रेगुलरलि नेक्स्ट 9 किलोमीटर सो चौक अपना मैं इतना ये एलार्ट कर सदा चाय मिली जाटार टाइम तो मैं बार अकले तो की है कि ना देखा जा सो अपने जी पारे यूर मानने निजान जेगा हमें नरब इनल एंटार यू रोज फार्ष्ट टाइम हम सो भगवान नाम लोलोर आशीर्वाद विचार डायरेक्ट राइड लाइसो आको एगेन मायोदिया सो कि किलोमिटार के पारिम देखा जाने मोर डिस्प्ले तो किस अलग हाइट हो गए बेसि रद पड़ गई न एक बार खुद लगे भाव निकी मायोदिया कि इधर से जाता ना हाँ पहले रोइंग पहुंचेगा ना पहले रोइंग पहुंचेगा उसके बाद मायोदिया हाईवे सीधा हाँ हाँ थैंक यू ओके कन्टेक्ट तो भांगी लो तक कारण मायोदिया लिखा ना तो लिखा ना सूदी लो मायोदिया यार जाए बोली तो आराम से जा कल मैंने मोर रास्ता खेली मिली हो गई बाकी ब्लॉगबूर के पाए सर कौर कौर पर कमेंट करो एकदम बहुते मोक सोधे हाँ जे कि पाओ तो इनके गई पिने इन कष्ट जाओ सो जो मैं बैकार जो राइड कर न तो भाइब तो मजा तो भल्के बुझी पा और जो ना जाए सीट तो नजान बारो बट मैं जिमने दिन हमको मैं ये बस्तु काम तो भल पाँ राइड कर भल पाँ हाँ पैसा तो मेटार कर बट हम जिमान पारो ट्राई करूँ घर मा देता बहुत सपोर्टिव तो जैसे सीचुएशन हमको मा देता स्पेशियल मोर फल थैंक यू सके ये सके मैं के हेक नो सके अपना मैंने मरालेक मैं मरालेक सके अपना माहतक जो मूल इन आज सपोर्ट कर सके मैं डी हेक नारीमक मैंने कि कम बट कथा ओलवा ना मा देता कथ क बट थैंक यू यार ब्लग सके मैं माहते घर मैं थकते आपलोड कर देखिए सके बट इमोशनल हो जाऊँ जैसे मा देता कथ कौ सो सेलुट
চেলুট সকলো মাৰি থাকে চেলুট মানে একচুৱেলি এইটো কাজিৰঙা টাইপ হয় তেওঁলোকৰ হা তো আমাৰ তাত যেনে কাজিৰঙাত হাতী চাতি মানে ক্ৰছ কৰে চেম তেনেকুৱাই তেওঁলোকৰ ইয়াতো হয় মানে স্যার আসাম সে স্যার ইয়ে কাপড়া আর মেরা টেন্ট হ্যাঁ যা সকতে ঠিক আছে স্যার এখনো একটা ব্রিজ হয় এখন কি ব্রিজ হয় না জানো ও ইয়ার লোকেশন ভিউটো সক কি লাগিছে এফালে ডাঙর ডাঙর পাথর সক এফালে ডাঙর ডাঙর পাথর আর এফালে গোটে 360 ভিউ দেখাইছো সক 360 নহয় বাৰু এনেকে ঘুরাইলে 360 হবগে ব্রিজখন দীঘল আছে বহুত দীঘল আছে এণ্ড মই কৈছিলোঁ আপোনালোকক আগৰ ব্লগবোৰত ইয়াত যিমান পাৰে আপোনালোকে চেকিঙে পাব চেকিঙে পাব ইয়াত মানে বহুত চেকিং পাব আপোনালোকে চ' সেইকাৰণে মানে ইলেকশ্যনৰ সময়ত বা কিবা এনেকুৱা তাহাঁত তেওঁলোকৰ যদি কিবা থাকে ন সেইবোৰত নাহিলে বেছি ভাল বাট মই আহিলোঁ উপায় নাই আৰু ৰিস্কটো লৈ গৈছোঁ ঘৰ কেতিয়া পামগৈ কেনেকৈ কি হ'ব সেইটোতো এতিয়ালৈকে একো কনফাৰ্মেই হোৱা নাই ক'ত থাকিমগৈ ক'ত কি কৰিম বাট একচুৱেলি মটৰ ব্লগিং হওক বা ৰাইড হওক ন সেইবোৰ কোনো এটাই মানে একজেক্টলি ক'ব নোৱাৰে যে মই আজিৰ তাৰিখত এইডোখৰ জেগাতে পাম বা এইডোখৰ জেগাতে থাকিম বুলি কোনো ক'ব নোৱাৰে চাওক আজি যদি মই যদি কওঁ তিনিচুকীয়াত থাকিমগৈ বুলি বাই চান্স যদি মোৰ বাইকখন যদি বেয়া হৈ যায় মই তিনিচুকীয়াতো থাকিব নোৱাৰিম ন ক'ৰবাত এডজাষ্ট কৰিব লাগিব চ' সেই বস্তুটোৰ কাৰণে আপোনালোকে মানে এখন চিনেমা নহয় ন যে আজি সেইখন চিনেমা এনেকৈ লিখিম এনেকৈ কৰিম এনেকৈ একদম মানে টাইম এটা লৈ মেলি কভাৰ কৰিম বাট আপোনাৰতো আজিৰতো এটা দিনেই আপুনি আজিৰ দিনটোত কি হ'ব কি নহয় একো গম নাপায় জাষ্ট আপুনি এটাই জানিব পাৰে যে বাইকখনত ফুল টেংক থাকিব লাগে ভালকৈ চলাব লাগে বাট আপোনাৰ লগত কি হয় কি নহয় সেইটো আপোনাৰ লগতো ডিপেণ্ড কৰে বাট মানে অচিনাকি জেগাডোখৰত গ'লে কেনেকুৱা চিটুৱেশ্যন আপুনিতো গম নাপায় বা মইতো গম নাপাওঁ ন চ' সেইবোৰ অলপ বি কেয়াৰফুল আৰু সেইবোৰ জানি ল'লে ভাল আৰু বিন্দাছ লাহে লাহে ছেভ কৰি যাব কোনোবা যদি কিবা সৈতে ভালছে ৰেছপন্স কৰিলে হ'ল আৰু এতিয়ালৈকে মোক যিমান সুধিছে মানুহবোৰে ধুনীয়া ৰেছপন্সে কৰিছে তো সিমানে আৰু বাকীতো একো নাই সৰু সৰু দোকানবোৰ তাৰপিছত একদম আমাৰ একচুৱেলি আমি যেনেকৈ মিচিং মানুহবোৰ এনেকৈ চাং টাং বনাই থাকোঁ ন ছেইম তেওঁলোকো আদি মানুহে হয় বা গালো থাকে এনেকৈ থাকে মেব এনেকৈ থাকে ট্ৰাইবেল তেওঁলোকৰ থাকে চ' একে ছেইম টাইপে থকা হয় মানে এইটো নহয় যে বেলেগ বুলি চব একে মানুহে হয় ই জংঘল চব এই পাছলৈ মানুহ নাই এইফালে মানুহ নাই এই ৰাস্তাটোৰ ভিতৰত এতিয়া অকলে মুছাফিৰ আৰু মই এতিয়া লেন্স হওক টাৰ্ণিঙৰ লেন্স এণ্ড কি ল'বলৈ মজা বাট ৰিক্স আছে নহয় এতিয়া ৰাস্তাবোৰ ভালকৈ চিনি নাপাওঁ ঔ ভাই সদায় কেয়াৰফুল কৰি চলাব হা ইয়াত কাৰণ ইয়াত যদি আপোনাৰ কিবা এটা ছাডেন এক্সিডেণ্টো হৈ যায় ন আপুনি ইয়াত কাকো চিনি নাপায় এই তো ৰিক্স আছে আৰু সদায় ফুল টেংক কৰি যাব মইতো এতিয়া যিমান পেট্ৰল পাম্প পাম তাতে মই ফুল টেংক কৰিহে দিম অ' চুৱক ন টাৰ্ণিং চুৱক কি চাদা মানে মিনিমাম আপুনি এক কিলোমিটাৰ আঁতৰত বা আপুনি 700 মিটাৰ 800 মিটাৰ পিছতে ইয়াত মানুহ চানুহ লগ পাব তাৰ ভিতৰলৈকে লগ নাপায় আৰু ইয়াত ৰৈ দিলেতো আপোনাৰ দিগদাৰ আছে ইয়াত অলৰেডি তাত এলাৰ্ট কৰাই আছে যে ইয়াক হওক বা যিকোনো জীৱ জন্তু ঘূৰি ফুৰে বোলে চ' সেইটো কাৰণে অলপ ৰিক্স আছে ন বাকী ইভাগে মানুহবোৰ যে বেয়া বুলি মই ক'ব যোৱা নাই তো চবৰ নিজৰ নিজৰ কথা আৰু কোনে কেতিয়া কাক কাক কেনেকুৱা মানুহ লগ পায় অ' কি লাগিছে ৰাস্তাটো চব খুৱাই ভাল লাগিছে অ' বাইকখন এণ্ড মোক কোনোবা কোনোবা কৈ আছিলে যে গাৰ্লফ্ৰেণ্ড লগত আহিছে নেকি চাওক গাৰ্লফ্ৰেণ্ড বোলা বস্তুটো মোৰ ওচৰত নাই বৰ্তমান ইন ফিউচাৰ যদি হয় হ'ব আৰু বাট এনেকুৱা বুজা এজনীও পাব লাগিব যোনটো মোৰ লগত আপুনি ৰিলেশ্যনশ্বিপত থাকিব পাৰে ন তো সেয়াই আৰু উপায় নাই আৰু এনে এটা কথা মন কৰিব আপোনালোকে ইয়াত যদি আপোনালোকে আহিব বিচাৰে ন এনেকুৱা পাহাৰীয়া ৰাস্তাত যদি চলোৱা এক্সপিৰিয়েঞ্চ আছে তেতিয়াই আহিব যদি নৰ্মেলি নতুনকৈ এদিন দুদিন শিকি বা এমাহ দুমাহ শিকি পিনে যদি আপুনি ভালকৈ যদি কৰ্ণাৰিংকেইটা যদি ল'ব নাজানে ন দেন নাহিব বহুত ৰিস্ক আছে এইবোৰ কৰ্ণাৰিং লোৱা চাগে আপোনালোকে ভিডিঅ'ত যিমান দেখিছে সিমানটো ৰিস্ক পোৱা নাই চাগে বাট আপোনালোকে যেতিয়া লাইভ চলাব ন ইয়াত তো অলপমান ৰিস্ক আছে আৰু যিহেতু আপোনাৰ পাহাৰীয়া জেগা লেণ্ড শ্লাইড হোৱা বেছি চান্স থাকে আৰু এইকেইদিন বৰষুণ নাই কাৰণে মই বাচি আছোঁ বৰষুণ দিলেতো মোৰ দিগদাৰে হয় মানে এইটো চাগে কি ব্ৰিজ নাজানো নাম চাম বাট মাথা ঘূৰাই গৈছে মানে ইমানে অকোৱা পকোৱা ৰাস্তা পাইছে নহয় এণ্ড গাইজ এতিয়া আহি আহি এতিয়া এটা ব্ৰিজত ৰখিছোঁ এই ব্ৰিজটো কি হয় নাজানো বাট ইয়াত যদি আপোনালোকে যদি আহে ন ভালছে কিবা কিবি খাই আহিব পানী চানি লৈ আহিব লগত কাৰণ যিটো অকোৱা পকোৱা ৰাস্তা মানে মাথা ঘূৰাই যাব কৈছোঁ একদম এতিয়া নোৱাৰিছোঁ মানে আৰু আৰু ইয়াত যদি লোকেল কোনোবা যদি মানুহ চানুহ সোধে ন যে ৰাইড অকলে আহিছোঁনে নে গ্ৰুপকৈ আহিছোঁ আপোনালোকে যিমান পাৰে গ্ৰুপ আহিছোঁ বুলি ক'বলৈ মানে বিচাৰিব কাৰণ আপুনি চলাই আহিলে যে ক'ব অলপমান আনবান হৈ গৈছে অলপ ডিষ্টেঞ্চ কভাৰ কৰি মেলি আহি আছোঁ বুলি নহ'লে ইয়াৰ অলপ ৰিস্ক আছে যোনে যোনে যিহেতু সুধি মেলি আপোনালোকক পইচা চইচা সুধিব পাৰে চিলুক এইফালে এইডোখৰ জেগা হৈছে চিলুক ইয়াত মেবি টাউন চাউন কিবা দোকান চোকান পালে ভাল আৰু দেই এইফালে আই লাভ চিলুক বুলি লিখা আছে
ইয়াতে ব্রিজ এখন আছে মানে এনেকুৱা জঙ্গল পাহাড় সার কাটি তেওঁলোকে হাইওয়ে বনাইছে নহয় আর ইয়াতে মানুহ বস্তি হিসাবে আছে টাউন হিসাবে বনাইছে ইয়াত কিবা ঠান্ডা ঠান্ডা পাম নাকি ঘুরব লাগিব কোল্ড ড্রিঙ্কস হবা কে ভাইয়া মজা পাওয়ার হ্যাঁ পাওয়ারই দে দিয়ে साग पब हाँ हाँ ये हाँ ओके इतने अलग पावर सवर खा ललो एंड यह जगह से सिलुक और मैं कैसा जो अपने इतने आदि मानुबूर थके गालो सालो इनके आमार आदि लैंग्वेज और आमार मिसिंग तो बेसिभाग सेमे है एक्चुअली मैं यूर बस्तु चाहे तो इलेसूँ জানিবলে তো মই যদি চান্স পাওঁ বোলে চাংঘৰত থাকি দে এনেকে তেনেকে কিবা থাকি দে বুলি ক'লে মই থাকি দিম যদি চেফটি জেগা পাই যাওঁ মোৰ মটিভটোতো সেইটোৱে হয় এক্সপ্ল'ৰ কৰা যিমান পাৰে আৰু এতিয়া দুঘণ্টামান ৰাস্তা আছে বাট একো নাই যাম একচুৱেলি ইয়াত মানে গৰমটো বেছি হৈছে এতিয়া আৰু অলপমান ৰাস্তাটো মানে এইখিনি খোৱা বোৱাবোৰ ইমান ঠিক হোৱা নাই হোৱাবোৰ ঠিক হোৱা নাই চ' মাথা ৰাস্তা অলপমান বেছিয়ে ঘূৰাই ঘূৰা যেন লাগি আছে চ' যিমান পাৰে লাহে লাহে যাম আৰু এনেকৈ তো আপোনালোকে চাই মোৰ কথাবোৰতে ধৰিব পাৰিছে মানে চাওক এনেকুৱা জেগাত আপোনালোকে যেতিয়া অকলে আহে ন এটা ভাল লোকেশ্যন এটা চাই ল'ব হা য'ত মানুহ চানুহ বহুত আছে দোকান চোকান আছে তেনেকুৱাতে ৰ'ব মানে ছিংগুল এখন দোকান বা এনেকুৱা এনেকুৱা জেগাবোৰত পাৰিলে নৰ'ব নিজৰ ছিকিউৰিটিৰ কাৰণে কৈছোঁ কাৰণ আপুনি ইমান বস্তু লৈ আহে লাগেজ লৈ আহে মোবাইল চোবাইল যি টি লৈ আহে আপোনাক যদি কিবা এটা দেখাই মেলিও লৈ ল'ম এনেকুৱা যে মই কোৱা নাই যে কৰিব বুলি বাট ইন ফিউ কৰিব চব জেগাতে কেতিয়াবা নহয় কেতিয়াবা কিবা এটা ঘটনা ঘটিব পাৰে ন সেইকাৰণে এলাৰ্টটো কৰি দিছোঁ ত' সিমানে আৰু বাকী যদি কোনোবা অকলে এইবোৰ জেগাত আহিম বুলি ভাবে বা ৰাৱিং চুৱিং আহিব বিচাৰে তেনে এইবোৰ ভিডিঅ' এইটো ভিডিঅ' শ্বেয়াৰ কৰিব পাৰে এনেকুৱা ৰাস্তাৰ পৰা আহিব পাৰে এনেকুৱা ৰ'ব পাৰে চ' এনেকুৱা এনেকুৱা মানুহ লগ পাইছোঁ এইটো চাওক চাংঘৰ সেইফালে চাওক চাংঘৰ চাংঘৰ বাট আমাৰ চাংঘৰ আৰু তেওঁলোকৰ চাংঘৰটো মানে চালে মানে অলপ অলপমান বেলেগ কেলৈ বেলেগ বুলি ক'লে তেওঁলোকৰ চাংঘৰৰ যোনটো ওপৰৰ মানে যোনটো আমাৰ খেৰ হয় ন খেৰটো আৰু এইটো খেৰটো অলপ বেলেগ হয় মানে আমাৰ খেৰটো অলপ পাতলা তেওঁলোকৰতো বহুত দাঁত এনেকৈ তললৈ তললৈ ওলোমাই থৈ দিয়ে মানে ত' সেইটোত অলপ বেলেগ পাইছোঁ বাকীটো ছেইমেই হয় আৰু আমাৰ বেছিভাগ আজিকালি সেইফালে বস্তি টাইপ বোলা বস্তুটো নাইকিয়া হৈ গ'ল এখন গাঁও হ'লেও মানে ইয়াত যোনটো গাঁৱৰ বস্তি হয় ন তেনেকুৱা টাইপ বুলি নাই আৰু মানে আজিকালি গাঁওখনো টাউন হৈ গৈছে টাউনখনো গাঁও হৈ গৈছে তেনেকুৱা হৈ গৈছে উপায় নাই আৰু এণ্ড গাইজ ইয়াত আকৌ এগেইন ব্ৰিজ এখন পাইছোঁ ইয়াত লিখা আছে ডাম্বুকলৈকে 22 কিলোমিটাৰ আৰু ৰয়িংলৈকে 55 মায়'দিয়া পাছলৈকে 111 কিলোমিটাৰ নামচাইলৈকে 159-211লৈকে জাৰাইপুৰ নেকি জৰামপুৰ নেকি আৰু তিনিচুকীয়ালৈকে 154 কিলোমিটাৰ চ' এতিয়া ফাৰ্ষ্টতে ডাম্বুক যাম ডাম্বুকৰ পৰা ৰয়িং ৰয়িঙৰ পৰা মায়'দিয়া চ' হয়তো এইটো ব্লগ আপোনালোকে ডাম্বুকলৈকেহে পাব কাৰণ বহুত বেছিয়ে দীঘল হৈ যাব চ' কেনেকুৱা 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 লাগিছে আৰু কোনোবাই ভাবিব পাৰে কি কোনোবা আহিছে নি চক বেগ লাগে চাইছে ভাই কোনো নাহে ইয়াত অহ কি চিচাৰি ব্ৰিজ এইখন হৈছে চিচাৰি ব্ৰিজ অ' এইফালে ব্লু ব্লু পানী চং না গোটেই ভিউটো চাওক অ' মাই গড কিধে লাগে ভাই তো চক অকলে বহুত দূৰ আহিলোঁ কিন্তু বহুত দূৰ বুলি ক'ব লাগিব আকৌ ইয়াতে চেকিং কি চেকিং হয় নাজানো যা অঁ থেংক ইউ হা অঁ থেংক ইউ ৰখাইছিলে আকৌ যাব দিছে জানে যে ৰাইডত আহিছে সেনেকুৱা একো উল্টা পুল্টা বস্তু নানে বুলি ইমান কষ্ট কৰি নিজে আহিছোঁ উল্টা পুল্টা বস্তু আনিবলৈনো কি আছে ইয়াতে লিখা আছে ৱেলকাম ইউ টু লোৱাৰ দিবাং ভেলী ডিষ্ট্ৰিক্ট অৰুণাচল প্ৰদেশ 792110 এইটো হৈছে দিবাং ভেলী ডিষ্ট্ৰিক্ট না অ'কে বাই বাই কিদিনা অঁকা ডাম্বুক তাক 1-2 কিলোমিটাৰ না অঁ থেংক ইউ ফাইনেলি এতিয়া ডাম্বুক পামহি আৰু ইয়াতে আপোনাৰ মানুহ চানুহটো নাই ভাবিব পাৰে কি ছোৱালী দেখি সুধিছে নেকি কাৰণ মই সুধিবই লাগিব উপায় নাই মানে মোৰ কাৰণ মানুহ ইয়াত 1-2 এনেকুৱা বুলিবলৈ নাই ইয়াত বহি আছিলে ত' কৈছে কি ইয়াৰ পৰা 2 কিলোমিটাৰমান হ'ব বুলি চ' সুধি ল'লোঁ বাৰু কনফাৰ্ম হৈ লৈছোঁ
আর ইয়াতে অরেঞ্জ ফেস্টিভেল হয় মোৰ যদি ভুল হোৱা নাই ডাম্পুকতে। একচুয়ালি আজিৰ দিনটো হৈছে দেওবাৰ, এইটো হৈছে তাপাত ভিলেজ। তাপাত তাপাত আমাৰ মিচিঙত তাপাত মানে হৈছে জোক, ইয়াত চাগে কি হয় নাজানো। ইয়াতে লিখা আছে ডাম্বুক বুলি বোৰ্ডত, চাইনবোৰ্ডত ডাম্বুক, আৰু এইটোৱে জেগাই হৈছে আপোনাৰ ডাম্বুক। এতিয়া ক'ৰবাত ৰখিম, ক'ৰবাত ৰখি পিনে কিবা এটা খাই ল'ম আৰু ফিউলটো ভৰাই ল'লোঁ, ফুল টেংক এগেইন হৈ গ'ল। এনেই সুধি ল'ব লাগিব ইয়াতে আণ্টিজনীক। হেল্ল' আণ্টি, এই ডাম্বুক হে না, তো মতলব আগে কুছ খানে কো দুকা হোটেল মিলেগা উধার উধামে। ও ইয়াহ পে অরেঞ্জ ফেস্টিভ্যাল কিদার হতা হে? ওই ইদার মে তো হতা হে, উধার মে হতা হে। হ্যাঁ ঠিক আছে, থ্যাংক ইউ। হ্যাঁ এন্ড গাইস, যেহেতু ডাম্বুক আইছিল সো ইয়াতে আপনার আজাদী কা অমৃত মহোৎসব, ইয়াতে অরেঞ্জ ফেস্টিভ্যাল এইডোখর রাস্তাতে পতা হয় নাকি আপনাদের কমেন্ট করে জানাই দিবসন। মই তো এটা অকলে আছো, ইয়া মানুহ হদিবলৈ কোনো নাই, সো এইডোখরে পাতা হয় নাকি সাগে, তো এইডোখরতে হয় না কত হয় যদি কোনোবা চাই মানে আগতে আহি পাইছে দেন কমেন্ট এটা করে জানাই দিব। তো মানুষজনে সুদিবলে একোয়ে নাই, নিজে আন দেখিছে নাই। আর অরেঞ্জ ফেস্টিভ্যাল কিয় পাতা হয় আপনাদের সেটা পারলে কমেন্ট করে জানাই দিব। মই তো জানো বারো এটা অরেঞ্জ ফেস্টিভ্যাল কিয় পাতা হয়, আপনাদের যদি পারে জানাই দিব। এন্ড গাইস, এইফালে আহি পালোহি এটা আপনার ডাম্বুক রেস্ট্রো উইথ হোমস্টে, ইয়াতে দিবাংভ্যালি ডিস্ট্রিক্ট। এন্ড ইয়াতে এটা আপনার চাউমিন খান, চাউমিন অর্ডার করলো, বনায় আছে। আর ইয়াতে মোবাইল সোবাইল অল্প চার্জ দি দিছো, ব্যাটারি স্টে গপ্রো সপ্রো যান পারে আপনাদের যদি স্টে করে এনেকে যদি আহে ন, অল্প চার্জিং চার্জিং দিবা জায়গা এডোখর রলে বেশি ভাল, খোৱা টাইমটোত আপোনাৰ মেকআপ হৈ যায় আৰু একদম ধুনীয়া প্লেচ হয়। সেইফালে ঘৰ চাগে, সেইফালে ঘৰ, আৰু এইফালে আপোনাৰ হোমষ্টে আছে। যেতিয়া হোটেলৰ প্ৰাইচবোৰ সুধিলোঁ, 1800ৰ পৰা ষ্টাৰ্ট হয় বুলি কৈছে, এতিয়া 2500লৈকে যায়। যদি আহে আপোনালোকে থাকিব পাৰে, মানে অৰেঞ্জ ফেষ্টিভেলৰ যোনজন মানুহ আহে ন তো ইয়াতে থকা হয়। একদম পুৰা পিছ লাগিছে জেগাডোখৰ চব এতিয়া, আৰু ইয়াতে খাই মেলি, আৰু এইফালে আপোনাৰ মুছাফিৰ ইয়াতে পাৰ্ক কৰি দিছোঁ। সো ইয়াৰ পিছত আপোনাৰ ৰয়িঙলৈকে বেছি দূৰ নাই বুলি কৈছে, 34 কিলোমিটাৰ। হেলো, ক্যা নাম আপনার? জিনে মেঞ্জো। আচ্ছা আপনি আদি ভাষা জানতে? হ্যাঁ ক্যা ক্যা ইডু। আচ্ছা আচ্ছা, কনসে ক্লাস মে পড়তে? টু হো গিয়া। আচ্ছা আপনার চাউমিন চাউমিন খাম। সো মানে আপনার ডাম্বুকতে এটা আজি এনেকে রখি পিনে চিকেন চাউমিন খাই দিম আৰু। তো খাই বাৰু এতিয়া ইয়াৰ পৰা যামগৈ, যামগৈ মানে ৰয়িঙলৈকে যাম। চ' আশা কৰোঁ এইটো ব্লগ ইমানতে এণ্ডিং কৰিবলৈ সামৰ বুলি, আৰু ভিডিঅ'টো বহুত দীঘলৈ যাব। চ' নতুন এটা এপিছ'ড আকৌ লগ পাম। চ' যদি ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পাইছে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। দেহাতে অৱস্থা বেয়া হৈছে, একেটা ড্ৰেছ চব একেটা হৈছে, বাট আজি ক'ত থাকিম গম নাপাওঁ, নেক্সট ব্লগতে গম পাব আপোনালোকে। চ' নতুন এটা ভিডিঅ'ত কোনো লগ পাম চাজিলে। বাই বাই, বি ছেফ, ৰাইড ছেফ, এণ্ড টিল দেন টাটা এণ্ড ডাম্বুকৰ পৰা সকলোকে বাই বাই, এণ্ড হেপী বিহু, যিহেতু আজিৰ দিনটো হেপী মানে বিহু।